আজি সমগ্র অসমৰ লগতে আজি দৰং জিলা সমিতিটো আমি অসম জাতীয়তাবাদী যুৱছাত্ৰ পৰিষদে নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰি আমি অৱস্থান ধৰ্মঘট কাৰ্যসূচী আজি ইয়াত পালন কৰিছোঁ। আৰু চৰকাৰখনক এটা বস্তু স্পষ্টভাৱে বুজা, আমাৰ যিহেতু আমাৰ যি নাগৰিকত্ব সংশোধনী আইন যদি আমাৰ অসমত বলবৎ কৰা হয়, আমাৰে ল'ৰা ছোৱালীৰ আমাকে আমিয়ে নিব নোৱাৰা হৈ আছোঁ। আমাৰ ল'ৰা ছোৱালীকে কৰ্মসংস্থাপন চৰকাৰে দিব পৰা নাই, বাহিৰা বিদেশী মানুহ ইয়াত সংস্থাপন দিয়াৰ লগে লগে তেখেতসকলক হোৱাৰ পিছত আমাৰ অৰ্থনৈতিকভাৱে আমাৰ ভাষা সংস্কৃতিৰ ওপৰত যথেষ্টখিনি প্ৰভাৱ পৰিব। সেয়েহে আমি চৰকাৰক দাবী উত্থাপন কৰিছোঁ যে অতি কম সময়ৰ ভিতৰত আৰু অতি কম দিনৰ ভিতৰত এই নাগৰিকত্ব সংশোধনী আইন বাতিল কৰিব লাগে। না পৰৱৰ্তী আমি যেতিয়ালৈকে নাগৰিকত্ব সংশোধনী আইন বাতিল নহয় তেতিয়ালৈকে পৰৱৰ্তীভাৱে আমি গণতান্ত্ৰিকভাৱে আন্দোলন চলাই যাই থাকিম।